আমিতে এতিনলে স্বাগতম স্টুডিওত মা পাপৰি আৰু প্ৰথমটো খবৰ জাগিৰোডত 43 গৰাকী লোকক আটক কৰা হৈছে কেৰালাৰ পৰা ৰেলৰে আহি পলায়ন কৰিছে লৈ লোককলে মৰিগাঁওলৈ প্ৰেৰণ কৰা হৈছে লোককেইজনক মৰিগাঁও আৰু নগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা আৰক্ষী ইতিমধ্যে এই লোককলক আটক কৰিছে দেওবাৰে বিবেক এক্সপ্ৰেছৰে কেৰালাৰ পৰা আহিছিল এই লোককল কোভিড পৰীক্ষাৰ পূৰ্বে পলায়ন কৰিছিল যাত্ৰীসকলে ইতিমধ্যে আমি জনায় গৈছো যে তাৰ পিছতে অতি তৎপৰতাৰে যিহেতু অভিযান চলোৱা হয় আৰু যি যিমান সংখ্যক তাত যাত্ৰী আছিল যি সংখ্যক লোকে পলায়ন কৰিছিল সেইসকল লোকক ইতিমধ্যে জাগিৰোডত ৰেল যাত্ৰী 43 গৰাকীক আটক কৰা হৈছে আৰু ঠিক সমান্তৰালভাৱে অন্য ঠাইতো নগাঁৱতো আটক কৰা হৈছে আমি জনাই যাম কিছু সময়ৰ পাছতে কিন্তু এই মুহূৰ্তত আমি কৈছো যে 43 গৰাকীকৈ ৰেল যাত্ৰীক আটক কৰা হৈছে খুব সোনকালে তাৎক্ষণিকভাৱে আটক কৰা হৈছে আৰু তাৰ ভিতৰত যিহেতু জানিব পৰা অনুসৰি এইসকল যাত্ৰী যিসকল যাত্ৰী আছিল তাৰ ভিতৰত কেইবাজনো কোভিড পজিটিভ ওলাইছিল কেইবাজনৰ শৰীৰত গতিকে এইসকল অসমলৈ আহিছে যিহেতু বহিঃৰাজ্যতো যিহেতু দেখিবলৈ পোৱা গৈছে কোভিড সংক্ৰমণৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে তাৰে পৰিপ্ৰেক্ষিতত নিজ ৰাজ্যলৈ উভতি আহিছিল কিন্তু উভতি কোনো ধৰণৰ সহযোগিতা আগনবঢ়ালে তেওঁলোকে কোনো ধৰণে আৰক্ষী প্ৰশাসনৰ সহযোগিতা আগনবঢ়ালে তেওঁলোকে নিজলৈতো দূৰৰে কথা আনকি আনৰ কথাও চিন্তা নকৰি পলায়ন কৰিলে গতিকে অতি তৎক্ষণাত তেওঁলোকক ইতিমধ্যে আটক কৰিবলৈ সক্ষম হৈছে 43 গৰাকী লোকক ইতিমধ্যে আটক কৰিছে নগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ এইসকল লোক বিবেক এক্সপ্ৰেছেৰে আহিছিল আৰু অহাৰ পিছতে তেওঁলোকে ঠিক ষ্টেচনৰ পৰাই পলায়ন কৰিছিল যাকে লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল সংখ্যা বৃদ্ধি পাইছিল বিশেষকৈ নগাঁও জাগিৰোডৰ যথেষ্ট সংখ্যক যিহেতু যাত্ৰী আছিল তেওঁলোক যিহেতু পলায়ন কৰাৰ ফলত নিজ নিজ গৃহ অভিমুখে তেওঁলোক ৰাওনা হৈছিলে গতিকে গাঁওসমূহতো তেনেধৰণৰ এক ভয় লগা পৰিস্থিতিৰ সৃষ্টি হৈছিল কিন্তু আৰক্ষীৰ এক বিশেষ সফলতা আৰক্ষীয়ে তৎক্ষণাত ইতিমধ্যে কেইবাগৰাকীকো 43 গৰাকী আমি কৈছোঁ হয়তো আৰু পৰৱৰ্তী সময়ত সংখ্যা বৃদ্ধি পাব ইতিমধ্যে আটক কৰিছে তেওঁলোকক আটক কৰিছে এইসকল যাত্ৰীক আটক কৰিছে ইফালে আৰক্ষীৰ অভিযান এতিয়াও অব্যাহত আছে পলাতক ৰেল যাত্ৰীৰ বিৰুদ্ধে অভিযান এই পৰ্যন্ত অব্যাহত আছে আৰু জাগিৰোডলৈ 21জনক যিহেতু প্ৰেৰণ কৰা হ'ব এয়া জানিব পৰা গৈছে সংবাদমেলত ঘোষণা কৰিছে নগাঁৱৰ এছ পি আনন্দ মিশ্ৰই নাই এইটো এটা 43 আছে ইয়াতে এইটো মায়ং আছে জাগিৰোড আছে মৰিগাঁও আছে পজিটিভ ইয়াতে নাই এইটো মৰিগাঁও লৈ যাম আমি মৰিগাঁও হয় হয়